মীন লগ্নত গ্ৰহৰ গোচৰত কি ফল পাম ঠিক আছে অন্তিমটো ৰাখি মীন লগ্ন আৰু এই মীন লগ্নত যেতিয়া গ্ৰহৰ গোচৰ চলিব মীন লগ্ন জাতক জাতিকে কেনেকুৱা ধৰণৰ ৰিজাল্ট পাব তো মীন লগ্ন এতিয়া ট্ৰেনজিটৰ সময় প্ৰথমতে আমি ড্ৰ কৰি লওঁ যে মীন লগ্নটো হয় কি কালপুৰুষৰ অন্তিমটো ৰাখি মীন ৰাখি এইটো 12 লিখা আছে এইটো হল মীন লগ্ন ঠিক আছে ফাৰ্ষ্টতে আমি শুভ ভাৱ কেইটা মীন লগ্নৰ কাৰণে শুভ ভাৱ কি কি হয় সেইটো জানি লওঁ শুভ ভাৱ কি কি হ'ব মীন লগ্নৰ কাৰণে 1 5 9 4 10 এইকেইটা অত্যন্ত শুভ ভাৱ নৈসৰ্গিকভাৱে শুভ ভাৱ মীন লগ্নৰ কাৰণে আৰু অশুভ ভাৱ কি কি হ'ব ভাৱ 6 8 12 2 7 ঠিক আছে 7 নম্বৰ যদিও কেন্দ্ৰ যেটো মাৰক হয় তো অশুভ বুলি ধৰা হয় 6 8 12 তো 2 স্থান জানো 2 নম্বৰ স্থানটো মাৰক স্থান বাকি আৰু থাকিল 3 আৰু 11 নম্বৰ স্থানটো 3 আৰু 11 এইটো যেহেতু 30 দায় ভাৱ হয় তো ইয়াতে ইহঁতৰ কাম কি এই ভাৱবিলাকৰ কোনোবা গ্ৰহৰ যদি ইয়াতে যদি ভাল প্ৰভাৱ দিয়ে ভাল প্ৰভাৱ বঢ়াই দিব বেয়া প্ৰভাৱ দিলে বেয়া প্ৰভাৱো বঢ়াই দিব এই দুটাৰ ইহঁতৰ কামে হল কি বঢ়াই দিয়া ঠিক আছে তো এতিয়া আমি গম পালো যে মীন লগ্নৰ কাৰণে শুভ ভাৱ কি কি লগ্নৰ পৰা প্ৰথম পঞ্চম নৱম চতুৰ্থ আৰু দশম ভাৱটো মীন লগ্নৰ কাৰণে শুভ ভাৱ অশুভ 6 8 12 2 7 চাওক এতিয়া মেইন কথা হল কি যে আমি জানিব লাগিব মীন লগ্নৰ শুভ গ্ৰহবিলাক কোন কোন হ'ব ঠিক আছে শুভ গ্ৰহ কি কি হ'ব মীন লগ্নৰ মীন লগ্নৰ অধিপতি হল বৃহস্পতি দেৱতা সেইকাৰণে গুৰু বৃহস্পতি হ'ব অত্যন্ত শুভ তাৰপিছত মংগল দেৱতা আৰু চন্দ্ৰ দেৱতা মীন লগ্নৰ কাৰণে অত্যন্ত শুভ ফলদায়ী গ্ৰহ অশুভ ফলদায়ী গ্ৰহ কি কি হ'ব অশুভ গ্ৰহ ৰবি চন্দ্ৰ ৰবি দেৱতা ঠিক আছে শনি দেৱতা আৰু শুক্ৰ দেৱতা মীন লগ্নৰ কাৰণে অশুভ ফলদায়ী গ্ৰহ যদিও শুক্ৰ দেৱতা মীন ৰাশিত উচ্চ হয় তথাপিও শুক্ৰ দেৱতা ইয়াতে অনিষ্ট পদ দিয়া গ্ৰহ হয় ভাল গ্ৰহ নহয় অশুভ পদ দিয়ে আৰু সমগ্ৰহ কি হ'ব সমগ্ৰহ হ'ব বুধ দেৱতা হ'ব সমগ্ৰহ এতিয়া মেইন কথা হল কি যে যেতিয়া ট্ৰেনজিটৰ সময়ত শুভ গ্ৰহবোৰ লগ্নৰ মিত্ৰত অথবা শুভ গ্ৰহবোৰ যদি শুভ ভাৱৰ মাজেদি পাৰ হয় ই অত্যন্ত ভাল ফল দিব ঠিক তেনেকে অশুভ গ্ৰহবোৰ যদি শুভ ভাৱৰ মাজেদি পাৰ হয় ই অশুভ ফলদায়ী হয় শুভ ফল বঢ়াই নিদিয়ে অশুভ ফলহে বেছিকে দিয়া দেখা পোৱা যায় ঠিক তেনেকে শুভ গ্ৰহবোৰ যদি অশুভ স্থানৰ মাজেদি পাৰ হয় অশুভ ফল ইমান বেছি নিদিয়ে কিন্তু অশুভ গ্ৰহ যদি অশুভ ভাৱৰ মাজেদি যদি পাৰ হয় তেনেহলে ই সদায় অশুভ ফলটো লাগাতকে বেছি বঢ়াই দিব ঠিক তেনেকে সমগ্ৰহ বুধ দেৱতা শুভ ভাৱতে হওক বা অশুভ ভাৱৰ মাজেদি গোচৰৰ সময়ত যদি গোচৰ কৰি থাকে তেনেহলে জাতকে বৰ শুভ ফলো নাপায় অশুভ ফলো নাপায় ইয়াতে কি হ'ব শুভ ভাৱ প্লাস শুভ গ্ৰহ অত্যন্ত শুভ ঠিক আছে ঠিক তেনেকে শুভ অশুভ ভাৱ অশুভ গ্ৰহ অশুভ ভাৱ প্লাস অশুভ গ্ৰহ অত্যন্ত অশুভ ঠিক আছে এই বস্তু জানিব লাগিব যদি শুভ গ্ৰহ অশুভ ভাৱৰ মাজেদি ভ্ৰমণ কৰে তেনেহলে শুভ প্ৰভাৱ
বেছি নিদিলেও অশুভও বেছিকে নকৰে কিন্তু অশুভ ভাৱ যদি গ্ৰহ শুভ অৱমান যদি পাৰ কৰে তেনেহলে অশুভ প্ৰভাৱ বেছি নিদিলেও শুভ প্ৰভাৱ নকৰে সিম্পল কথা এইবিলাক মনত ৰাখিব আৰু সমগ্ৰহ যিহেতু নিউট্ৰেল প্লেনেট হয় শুভ ফল নিদিয়ে অশুভ ফল নিদিয়ে এনেকৈ আমি সদায় ট্ৰেনজিট বিলাক চাব লাগিব আমি বাৰে বাৰে কৈ আছো যে প্ৰথম আমি কি চাব লাগিব প্ৰথম আমি চাব লাগিব কুণ্ডলীখন কুণ্ডলীত কৰা ঘটনাবিলাকৰ প্ৰমিছবিলাক চাম তাক দশা অন্তৰ্দশাত চাম তাৰপিছত তাক ট্ৰেনজিটত সময়টো উলিওৱাৰ কাৰণে চাব লাগে তো এনেকৈ যদি আমি চাওঁ তেনেহলে যিটো আমি ফলকথন কম ভৱিষ্যতবাণী কম সেইটো খুব ধুনীয়াকৈ মিলে আৰু তাৰ পৰা শুভ ফল পায় আশা কৰো এই ভিডিঅ'টোৱে জ্যোতিষ শাস্ত্ৰৰ ক্ষেত্ৰত আপোনালোকক অলপ হলেও আকৃষ্ট কৰিব জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব